नमस्कार स्वागत शिवर सक्सेस नवम मान मोर देश कवि हीरेण भट्टाचार्य कवित आलोचना कर जी प्रश्न आम प्रश्नखिन आलोचना करूँ। एक नम्बर प्रश्न तो आज हीरेण भट्टाचार्य कत जन्म हीरेण भट्टाचार्य जन्म जोरहाट। एक नम्बर क तो उत्तर हल एक नम्बर कर उत्तर हल जोरहाट। कवि हीरेण भट्टदेव जन्म जोरहाट। दु नम्बर प्रश्न तो आज हीरेण भट्टाचार्य सम्पादना कर दुखन काकतर नाम लिखा खो एक नम्बर ख तो लेखक परिचित तुम लोग कथा पाइसा जे चित्रवन नाम प्रेसटर गड़ीओ आम कवि हीरेण भट्ट जे छपाशाल कम और शिक्षकतार चित्रवन प्रेसर गड़ीओ आंतु आलोचनी कि उलिया पाठ तो ना तथापि तो तुम लोग लिखी ला चित्रवन मनन आंतरिक गए दुखर नाम लिखे दिखे चित्रवन और मनन ये दुखन आलोचन आम कवि हीरेण भट्ट जड़ित आखिर उलिया तार पिछर प्रश्न तो हल मोर देशर प्रति पुआई कविर कि लुकाय आनी कवित पढ़ा यह देशर प्रति पुआ मूल लुकाय आने ऐश्वर्य विपुल सम्भार ग एक नम्बर प्रश्न घर उत्तर हम प्रति पुआ कविर लुकाय आनी ऐश्वर्य विपुल सम्भार। प्रति पुआ कविर ऐश्वर्य विपुल सम्भार कढ़िया आनी पाठ जी आश्चर्य विपुल सम्भार प्रति पुआ कविर कढ़िया लिखे। तार पिछर तो हल मोर देश कवित मूल भाव लिखा मोर देश कवित मूल भाव तो लिख कैसे तुम लोग पाठबत्त एबार पढ़िबा मोर देश कवितातीत स्वदेश प्रेम निभाज रूप जिलिकी उठिसे कवि तेर शैशव और जौवन अतिबाहित कर देश सदा दायबद्ध देशर ऐक्य संहति और सम्प्रीतिर सदा सचेतन प्रहरी स्वरूप देशर हके क्या एटा करार प्रतिश्रुति कवितातुर मजत जिलिकी उठिसे। कविये विभिन्न देश भ्रमण करिसे जदिओ সকলোৰে ওপৰত নিজৰ দেশকে স্থান দিছে প্ৰতিগৰাকী দেশবাসীৰ ৰক্তপ্ৰবাহত দেশানুৰাগ প্ৰবাহিত কৰিবলৈ কবিতাটিয়ে অনুপ্ৰাণিত কৰে। গতিকে কবিতাটিৰ মূল ভাৱৰ কথাকেইটাক তাত লিখি থৈছে তাকে তোমালোকে অকণমান বহলাই ব্যাখ্যা কৰিব লাগিব। ফগন্দী পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ মূৰ দেশ কবিতাটি দেশপ্ৰেমৰ এক উজ্জ্বল নিদৰ্শন। जिखन देश कविये जन्म लोले कविये जदिओ देश विदेश बहु ठाई भ्रमण करिसे निजर देश निजर जन्मभूमिर प्रति कवि दायबद्ध आरु तेओ सकलोतकै ऊपरत एइ देशखनके उच्च आसन दिछे एइ कथाटो कवितातुत कविये स्वीकार करिछे।
এই দেশখনৰ বাবে ভাল কিবা কিবি কৰিবলৈ কবিৰ অজস্ৰ সংকল্প আছে। এই দেশৰ প্ৰতিজন ব্যক্তিক ৰণুৱা বনুৱা হালোৱা হজোৱা শ্ৰমিক কৃষক পুৰুষ মহিলা শিশু বৃদ্ধ সকলোকে কবিয়ে দেশপ্ৰেমৰ বাৰ্তা দিছে আৰু তেওঁলোকক চিনি পাইছে। তেওঁলোকৰ বাবে কবিৰ অন্তৰৰো অন্তৰস্থলৰ পৰা এটা গান গাইছে, চৰাই জুৰি কেমুঠি ধান দিছে। যিখন দেশত কবিয়ে নিজৰ শৈশৱ কৈশোৰ যৌৱন অতিবাহিত কৰিছে, যিখন দেশতে জন্ম লবি কবিয়ে সপোন দেখিছে, ডাঙৰ হৈছে, মানুহ হিচাপে নিজকে বিশ্বত পৰিচয় দিবলৈ সক্ষম হৈছে, সেই দেশৰ প্ৰতি কবি দায়বদ্ধ। কিবা এটা কৰাৰ ঐকান্তিক ইচ্ছা কবিৰ, এই কথাটো কবিৰ কেৱল ইচ্ছা, এই কথাটোকে তেওঁ লাহে লাহে মানুহৰ মাজতো বিস্তাৰিত কৰি গৈ আছে। এই কবিতাটোৱে আনকো দেশপ্ৰেমৰ বাবে অনুপ্ৰাণিত কৰে, এইটো এটা ডাঙৰ কাম। প্ৰতিজন ব্যক্তিক দেশক ভাল পাবলৈ প্ৰেৰণা দিয়ে। গতিকে কবিতাটোৰ মূল ভাৱ হৈছে কবিয়ে দেশখনক ভাল পায়, দেশৰ মানুহক দেশৰ মানুহৰ অৱস্থাক সকলোকে ভাল পায়। সেয়ে কবি অহংকাৰ কৰি কৈছে, এই দেশৰ শত্ৰু মিত্ৰ সকলোকে মই চিনিছো, সকলোৰে অন্তৰ বিশ্বাসেৰে জিনিছো, শান্তিৰ চৰাই জুৰিক ভঁৰালৰ এমুঠি ধান দিছো আৰু পৰাণৰ একোটি ধান দিছো। এই কবিতাখিনিও তোমালোকৰ লেখনিটোৰ মাজে মাজে সুমুৱাই দিলে বেছ ভাল লাগিব। এইটোৱে হৈছে মূল ভাৱটো কবিতাটোৰ। ইয়াৰ পিছৰটো প্ৰশ্ন, তিনি নম্বৰ ব্যাখ্যা কৰা, অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংগতিৰ সম্ভাৱনা হৈ মই আছো। অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সম্ভাৱনা হৈ মই আছো, ওপৰত লিখা কবিতা ফাঁকি সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ মোৰ দেশ নামৰ কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে। কবিয়ে দেশখনৰ বাবে কিয় জন্ম ধৰি আছে, এই কথাটো কবলৈ গৈ এই কবিতা ফাঁকিৰ অৱতাৰণা কৰিছে। নিজৰ দেশখনত কবিয়ে সমাজৰ বিভিন্ন স্তৰত অনৈক্য লক্ষ্য কৰিছে। এই অনৈক্যক শেষ কৰি এক ঐক্যবদ্ধ দেশ, এখন ঐক্যবদ্ধ মানৱ সমাজ গঢ়িবৰ বাবে কবিয়ে জীয়াই আছো বুলি দাবী কৰিছে। সমাজত বিৰোধ আছে, এই সমস্ত বিৰোধ শেষ কৰি এক সংহতিৰ সমন্বয়ৰ সম্ভাৱনাৰ স্বপ্ন বুকুত লৈ কবি জীয়াই আছে। সেইবাবে কবিয়ে অহংকাৰ কৰি কৈছে যে অনৈক্যক ঐক্যলৈ বিৰোধক সংহতিলৈ সলনি কৰিবৰ বাবে কবিয়ে অবিৰাম সংগ্ৰাম কৰি যাব। এইটোৱে হ'ল এই ব্যাখ্যা। ইয়াৰ পিছৰ আৰু এফাকি আছে হ'ব পাৰে, মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোঁহে কোঁহে সেই সপোনৰ কলৰোল। মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোঁহে কোঁহে সেই সপোনৰ কলৰোল। কবিতা ফাঁকি লিখি ল'বা, ওপৰত লিখা কবিতা ফাঁকি তেনেকে প্ৰসংগ দিবা, সংগতি লিখিবা, কবিয়ে কি সপোন লৈ জীয়াই আছে সেই সপোনৰ কথা ক'বলৈ গৈ কবিয়ে কবিতা ফাঁকিৰ অৱতাৰণা কৰিছে। কবিতাটোত কবিয়ে কৈছে, যিখন দেশত কবিয়ে জন্ম লৈছে
সেই দেশখনৰ ভৱিষ্যতৰ এটা সপোন দেখিছে কবিয়ে। সেই সপোনটো হৈছে হয় সোণোৱালীৰ সপোন, নদন বদন এটা সপোন। দেশখনৰ ভৱিষ্যতো শৈশৰে সোণোৱালী হৈ থাকিব, প্ৰাচুৰ্য থাকিব, অভাৱ নাথাকে। এতিয়া কবিৰ জীৱনৰ প্ৰতিটো কোঁহত, প্ৰতিৰ জীৱনৰ প্ৰতি তেওঁৰ দেহৰ শিৰা উপশিৰাত, তেওঁৰ যৌৱনৰ সপোনবোৰত কেৱল সেই সপোনটোৱেই বাজি আছে। দেশখনক সমৃদ্ধ কৰাৰ বাবে, শৈশ সোণোৱালী কৰাৰ বাবে যি কৰ্ম কৰিব লাগিব, সেই কৰ্মৰ আঁচনিয়েই কবিৰ জীৱন আৰু তেওঁৰ যৌৱন অতিবাহিত কৰিব। কৰ্মোদ্যম যৌৱনৰ সমস্ত কৰ্ম সেই দেশখনৰ শৈশ সোণোৱালী ভৱিষ্যতৰ যি সপোন তাক বাস্তৱায়িত কৰিবৰ বাবে যিমানখিনি কৰিব লাগিব কবিয়ে কৰাৰ প্ৰতিশ্ৰুতি দিছে। সেইবাবেই কবিয়ে কৈছে যে মোৰ জীৱনৰ কোঁহে কোঁহে, মোৰ যৌৱনৰ কোঁহে কোঁহে, মোৰ জীৱনৰ আহে আহে কেৱল সেই সপোনটোৱেই বাজি আছে, কলৰল তুলি আছে, কলৰৱ ধ্বনি তুলি আছে। সেই সপোনৰ বাহিৰে কবিৰ আৰু একো নাই। দেশক সমৃদ্ধ কৰিব লাগিব, হয় সোণোৱালী ভৱিষ্যতৰ সপোন, এইটো কাব্যৰ ভাষাটো বাদ দি গদ্যত যদি আমি কওঁ, দেশখনক নদন বদন কৰিব লাগিব, চহকী কৰিব লাগিব। এই দেশখনক চহকী কৰিবলৈ যাওঁতে যিমান কাম কৰিব লাগিব, সোণোৱালী ভৱিষ্যতৰ সপোনটোক বাস্তৱত ৰূপ দিবলৈ যাওঁতে যিমানখিনি কৰিব লাগিব, কবিৰ জীৱন যৌৱনত সেইখিনি কৰিবলগীয়া কাম বুলি কবিয়ে দম্ভ সহকাৰে কৈছে। কিমান গভীৰ স্বদেশ প্ৰেম থাকিলে এজন ব্যক্তিয়ে নিজৰ শিৰা উপশিৰাত সেই সপোনটো অনুভৱ কৰিব পাৰে তোমালোকে কল্পনা কৰিছো। পিছৰ বাকীৰ ব্যাখ্যাটো তেনেকৈয়ে দিছো, এই গোটেইখিনি নহয়, তোমালোকে তাৰ পৰা চালি জাৰি চাই লিখিবা। 4 নম্বৰ, কবিতাটোত কবিৰ দেশপ্ৰেমৰ স্বৰূপ কেনেদৰে প্ৰকাশ পাইছে বুজাই লিখা। একেখিনি কথাই আচলতে। মোৰ দেশ নামৰ কবিতাটোত কবি হীৰেণ ভট্টৰ স্বদেশ প্ৰেমৰ ভাৱ প্ৰতিটো শাৰীত ভাস্বত হৈ জিলিকি আছে। জন্মৰ পৰা মৃত্যু পৰ্যন্ত কবিয়ে কেৱল দেশখনৰ প্ৰতি দায়বদ্ধ হৈ দেশৰ কাৰণে ভাল কামবিলাক কৰি যোৱাৰ অংগীকাৰ কৰিছে। কবিৰ দুচকুত সপোন আছে ভৱিষ্যতৰ এখন সমৃদ্ধিশালী দেশৰ। সেই সমৃদ্ধি আনিবৰ কাৰণে কবিয়ে নিজৰ জীৱন, নিজৰ যৌৱনৰ সকলোখিনি কৰ্ম উৎসৰ্গিত কৰিব। দেশে দেশে কবি ঘূৰিছে, অৰঙে দৰঙে কবি ঘূৰিছে, কিন্তু সকলোৰে শেষত সেই যাত্ৰাৰ শেষ মোৰ দেশ, নিজৰ দেশক উচ্চ স্থান দিছে। তাৰ পুৱা তাৰ সন্ধিয়াই যেন কবিক দি গৈছে জীৱনৰ নতুন অৰ্থ, জীৱনৰ বিপুল সম্ভাৰ কবিক চহকী কৰিছে দেশখনে। কবিয়েও সেই দেশখনক চহকী কৰিব লাগিব। দেশ মানে কেৱল মাটি চপৰাৰ কথা কবিয়ে বুজোৱা নাই, দেশ মানে হ'ল এই ইয়াত বাস কৰা জনসমাজ, চহা জীৱনেই হওক, অন্যান্য জীৱনেই হওক, হালোৱা সজোৱা ৰনোৱা বনোৱা কৃষক শ্ৰমিক সমস্তক। ইয়াত কোনো ধৰ্ম নাই, ভাষা নাই, জাত নাই, পুৰুষ নাই, মহিলা নাই, শিশু নাই, বৃদ্ধ নাই, সমস্ত মানৱক কল্যাণৰ পথত আগুৱাই নিবৰ বাবে, সমৃদ্ধ কৰিবৰ বাবে যিমান কৰিব লাগিব সিমানখিনি কৰিবৰ বাবে কবিয়ে কবিতাটোত প্ৰকাশ কৰিছে। মানুহৰ মাজত থকা বিৰোধ, সমাজত থকা অনৈক্যক নাশ কৰি ঐক্যৰ বৰ আলিয়েদি, সংহতিৰ সেন্দুৰীয়া আলিয়েদি কবিয়ে দেশখনক লৈ যোৱাৰ কথা কৈছে। আৰু ইয়াৰ বাবে কবিয়ে জীৱন পণ কৰিছে। আমৃত্যু পৰ্যন্ত কবিয়ে কেৱল পৰিশ্ৰম কৰি যাব। সেই সপোনটো, ভৱিষ্যতৰ সমৃদ্ধিশালী উন্নয়নমুখী দেশখন কেনেকৈ বাস্তৱত ৰূপ দিব তাৰ বাবে কাম কৰি যাব। তাৰ বাবে কবিয়ে কৈছে শান্তিৰ চৰাই জুৰিক ভঁৰালৰ ধান দিছে, শান্তিৰ চৰাই জুৰিক দিছে, অশান্তিত নহয় শান্তি, আৰু জীৱনৰ একোটা গান শুনাইছে। দেশপ্ৰেমে কবিক কঠিনৰ পৰা কঠিনলৈ, গভীৰৰ পৰা গভীৰতলৈ লৈ গৈছে। ইমান গভীৰ প্ৰত্যয়েৰে কবিয়ে এই কবিতাটোৰ মাজত
দেশপ্রেম স্বরূপ প্রকাশ করেছে। ইয়ার পিছত আছে প্রতিটি ঋতুয়ে কবি কি দি যায় বলে কবিতা উল্লেখ করেছে। প্রতিটি ঋতুয়ে মোক দি যায় জীবনের আশীর্বাদ, কবিয়ে কবিতাটিত প্রকাশ করেছে যে প্রতিটি ঋতুয়ে গ্রীষ্ম বর্ষা শরৎ হেমন্ত এই যে ছয় ঋতু আছে প্রতিটি ঋতুয়ে কবিক দি যায় জীবনের আশীর্বাদ, কবি জিয়াই থাকিব লাগিব। শান্তির চরাইজনীক আজলি ভরাই কবিয়ে কি দিছে, শান্তির চরাইজনীক আজলি ভরাই মই দিছো ভরালর এমুঠি ধান পরাণর একুটি গান, এমুঠি ধান এমুঠি গান শান্তির চরাইজনীক কবিয়ে দিছে। তারপর ভাষা বিষয়ক প্রশ্ন হলো মই নকরই, করবলগিয়া হলে গোটেই ভাব বিষয়ক খিনি করে লয় তারপর গোটেইখিনি মই আকো করিম। গতি কবিতাটা ইমানতে শেষ হল, উত্তরখানি আজি করল, বেশ ভাল লগা একটা গভীর দেশপ্রেমর উজ্জ্বল চানেকি থাকা একটা কবিতা। আমিও দেশখনক ভাল পাব লাগিব, দেশ বলিলে নালাগে আদেশ, কোনেও কই দিব নালাগে, দেশক ভাল পাব লাগিব। গতি থাকা সুখেরে থাকা শান্তিরে থাকা দেশক ভাল পাই থাকা। নমস্কার।